কলৈ যাম আমি প্ৰাগ নিউজৰ কেমেৰাৰ সন্মুখতে উচুপি উঠিল লাহৰীঘাট ভুৰা গাঁৱৰ খহনীয়াত সৰ্বস্ব হেৰুৱা মহিলা ৰাতি শুবও নোৱাৰো এনেকুৱা শব্দ হৈ থাকে গোটেই ৰাতি তেনেকে খাই থাকিব লাগে এনেকুৱা অৱস্থা হৈছে আমাৰ এনেকুৱা অৱস্থা মানে ৰাতি খালেও তাৰমানে টোপনি নাযায় এইবিলাক দুখত এক নল জেগা আছে এনল জেগা পাৰ হ'লে গোটেই ঘৰ চব উটুৱাই লৈ যাব এনেকুৱা অৱস্থা আছে নিজৰ দুৰ্দশাৰ কথা কৈ মুখ্যমন্ত্ৰী সোণোৱালৰ প্ৰতি কাতৰ অনুৰোধ খহনীয়াগ্ৰস্তৰ সৰ্বানন্দ সোণোৱালে যে আমাক এইবিলাক এইবিধটো বিষয়ে গোৱা খহনীৰ বিষয়ে যে তেওঁ আমাক চকু মেলি চায় যে ৰাইজক সহায় কৰে কিবা এটা তেওঁলৈ খহনীয়াই নিদ্ৰা হৰিছে বানবিধ্বস্ত ভুৰা গাঁওবাসীৰ লেঙেৰী আৰু জামুগুৰি গাঁৱলৈ আহিছে ভাবুকি এয়াই বানবিধ্বস্ত অসমৰ জীয়া ছবি গছৰ তল বাঁহৰ তলেই খহনীয়াগ্ৰস্তৰ আশ্ৰয়স্থল লেঙেৰীৰ 2 শতাধিক পৰিয়ালৰ বিননি শুনিবলৈ কাষত নাই কোনো জনপ্ৰতিনিধি লাওখোৱাৰ 4 নং ভোৰবন্ধাটো বানাক্ৰান্তৰ হাহাকাৰ ঘৰ কৃষিভূমি খহাইছে ব্ৰহ্মপুত্ৰই মাটি ভেটি এৰি পলায়ন কৰিছে গয়াই অনাহাৰে অনিদ্ৰাৰে এতিয়াও বান শিবিৰত দক্ষিণ খালমৰাৰ শতাধিক পৰিয়াল কি কৰিব কলৈ যাব ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াই তছনছ কৰিছে গহপুৰৰ তেলেনী গাঁও ফলখত পোত গৈছে কৃষিভূমি চপৰা চপৰে খহিছে নদীৰ গৰা চৰকাৰৰ ব্যাগুম বিভাগৰ কাণ খাৰ নাই উপায়ন্তৰ গয়া নিজেই নামিছে খহনীয়া প্ৰতিৰোধত জলসম্পদৰ পাৰ্কোপাইন জিঅ' বেগ তেলিয়াবাসীৰ সপোন বাঁহ জেং গছৰ ডালেৰে চলাইছে খহনীয়া প্ৰতিৰোধৰ চেষ্টা মুখ্যমন্ত্ৰীৰ উপজা গাঁৱতো একেই ছবি চাবুৱাৰ বিন্ধাকটা মুলুক গাঁৱত খহনীয়াৰ কালৰূপ মুলুকগাঁও মিৰিগাঁৱৰ 200টা পৰিয়ালৰ মাটি ভেটি জাহ গ'ল খহনীয়াত শস্য চামলা গাঁও পৰিণত হ'ল মৰুভূমিলৈ চাৰিওফালে কেৱল বালি আৰু পলস বাসগৃহৰ সাক্ষী হিচাপে থিয় হৈ আছে ঘৰৰ খুঁটি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জনতাই ভুগিছে জমৰ যাতনা কৰবাত উটি গ'ল দলং কৰবাত ছিগিল পথ কেৱল মানুহেই নহয় বিপৰ্যয়ে লগ এৰা নাই বন্যপ্ৰাণীকো পবিতৰাৰ 80% বনাঞ্চলেই পানীৰ তলত বন্যপ্ৰাণীৰ বাবে নাই আশ্ৰয়স্থল কৰোনাই চেপি কোঙা কৰা ৰাজ্যৰ দৰিদ্ৰ জনতাৰ বাবে বান খহনীয়া যেন ভূতৰ ওপৰত দানহ তাৰ মাজতে এয়া বুধবাৰৰ দৃশ্য দুদিনীয়া ভ্ৰমণসূচীৰে উত্তৰ অসম ভ্ৰমণ কৰা মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিছে সোৱণশিৰিৰ হেকেৰাজান মথাউৰি প্ৰত্যক্ষ কৰিলে সোৱণশিৰিৰ ভয়াৱহ খহনীয়া ৰোধ কৰিব লাগিব ইয়াৰ কাৰণে যিখিনি যাৱতীয় পদক্ষেপ লোৱাৰ আমাৰ প্ৰয়োজনীয়তা আছে সকলো পদক্ষেপ লোৱা হ'ব ৰঙানদীৰ জীয়াথল মথাউৰি পৰিদৰ্শন কৰিলে নিপকুৱে এৰা ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ পানীৰ সৃষ্টি কৰি আহিছে অবৰ্ণনীয় বান বিভীষিকা এনে প্ৰেক্ষাপটত নিপকুক এক প্ৰকাৰ সকিয়নি মুখ্যমন্ত্ৰীৰ নিপকুৰ অসাৱধানতাৰ বাবে হ'ব নালাগিব ৰাজ্যৰ ক্ষতি ইতিমধ্যে তেখেতসকলক স্পষ্ট কোৱা হৈছে যে তেখেতসকলৰ অসাৱধানতাই যাতে আমাৰ ভৈয়ামত লখিমপুৰত যাতে কোনো সমস্যাৰ সৃষ্টি নকৰে তাৰ বাবে তেখেতসকলে সতৰ্কতা অৱলম্বন কৰিবই লাগিব সাৱধানতা অৱলম্বন কৰিবই লাগিব ইয়াৰ পূৰ্বতো তেনেধৰণে তেখেতসকলে কাম কৰোঁতে আমাৰ চৰকাৰৰ তৰফৰ পৰা স্পষ্টভাৱে এই ক্ষেত্ৰত সাৱধান মানি জনোৱা হৈছে গতিকে আমি অসমৰ ৰাইজক এই মুহূৰ্তত সকলো সংকটপূৰ্ণ পৰিস্থিতিৰ পৰা পৰিত্ৰাণ দিয়াৰ বাবে এইখন চৰকাৰে দায়বদ্ধতাৰে কাম কৰি আহিছে বান খহনীয়াৰ এনে বিপৰ্যয়ৰ মাজতে ডিফুত অবৰ্ণনীয় পৰিস্থিতি বানত বুৰ গ'ল ডিফু চহৰৰ মাজমজিয়াতো একাঠু পানী পাহাৰত হোৱা প্ৰবল বৰষুণৰ বাবে ডিফু আৰু ধৰমনলা নৈয়ে বুঢ়াইছে সমগ্ৰ চহৰ চিকিৎসালয় পথ উপপথ সকলো পানীৰ তলত নাজল নাথল অৱস্থা ৰোগী স্বাস্থ্যকৰ্মীৰ এনেদৰে এতিয়া এফালে বান আৰু আনফালে খহনীয়াৰ কালৰূপত চকুৰে ধোঁৱা কোৱা দেখিছে জনতাই ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ